নমস্কার বন্ধু সকল, মই আজি বন্ধু বন্ধনী ঘৰলৈ আহিলোঁ। তাকে বহুত দিন বিয়া নাম দিয়া নাই আপোনালোকক, বিয়া নামৰ উপহাৰ এটা আজি দিম। তাকে আমাৰ বন্ধনী ৰেডি আছে বিয়া নাম গাবৰ কাৰণে, আৰু আমাৰ বন্ধনীয়ে বহুত ধুনীয়া ধুনীয়া বিয়ানাম গায়, দিহানাম গায়, বিহু গায় ভালকে, গোটেইখিনিয়ে মই জানো। আৰু বন্ধনীক লগ পাই পিনি মই বহুত দিনৰ মূৰত মোৰ বহুত ভাল লাগিলে, সেইকাৰণে আপোনালোকলৈ মই আজি প্ৰথম বিয়ানামটো উপহাৰ দিম। আপোনালোকে বিয়ানামটো প্ৰথমৰ পৰা লাষ্টলৈকে চাব। বন্ধনী বিয়ানাম পাব ন? বিয়ানামটো গাম, কিন্তু মোৰ বৰ সুৰটো ভাল নহয়। এতিয়া বন্ধুৱে যেতিয়া অনুৰোধ কৰাৰ কাৰণে অনুৰোধ ক্ৰমে মই গাম বুলি ভাবিছোঁ আৰু, তাকে কিবা ভুল ভ্ৰান্তি হ'লে আপোনালোকে নিজৰ বুলি শুধৰাই ল'ব। এতিয়া মই আৰম্ভ কৰিছোঁ। অসম গুৱাহাটী তেজপুৰ দৰং আগতে আছিলে ভণ্টি লৈ মৰম, কাইলে দাদায়ে নবৌক পাব ভণ্টি বন্ধুসকল, ইমান ধুনীয়াকৈ মোৰ বন্ধনীয়ে বিয়ানাম শুনোৱালে আপোনালোকক। কেনেকুৱা লাগিলে আপোনালোকে কমেণ্ট বক্সত জনাব, আৰু এনেকুৱা বিয়ানাম আহি থাকিব, আপোনালোকে শুনি থাকিব। বিয়ানামৰ কমেণ্টটো আপোনালোকে খুব সুন্দৰকৈ জনাব, কাৰণ মোৰ নিজৰ বন্ধু বন্ধনী হয়। আমি সৰুৰ পৰাই আমাৰ বন্ধুৰ লগত একেলগতে পঢ়া, প্ৰায় আজি মই আহিলোঁ কণ্টেক্ট বন্ধুৰ লগত কথা বতৰা পাতিবলৈ কাৰণে। তাকে বন্ধনীক লগ পালোঁ, বিয়ানাম গাই বিয়ানাম এটা ভিডিঅ' এটা ল'ম বুলি আহিলোঁ। ঠিক আছে বন্ধুসকল, আপোনালোকে ভিডিঅ'টো চাব, আকৌ নতুন নতুন ভিডিঅ'বিলাক আপোনালোকক দি থাকিম। ভিডিঅ'টো কমেণ্ট এটা কৰিব, শ্বেয়াৰ এটা কৰিব, লাইক এটা কৰিব, আৰু ভিডিঅ'টো শেষ কৰিবলৈ লৈছোঁ। ভিডিঅ'টো চাই আপোনালোকে বেয়া নাপাব, কাৰণ আমাৰ যিহেতু আমাৰ অসমীয়া বিয়া নামটো আমি গাবই লাগিব, বিয়াৰ ঘৰত বিয়া গাব নাম গাব লাগিব, নামঘৰত আমি হৰিনাম ল'বই লাগিব। ঠিক আছে বন্ধুসকল, ভিডিঅ'টো শেষ কৰিলোঁ। জয় আই অসম।